নমস্কাৰ সকলোকে, আমাৰ চেনেলটোৰ আন্তৰিক স্বাগতম জনাইছোঁ। 7 নৱেম্বৰ 2023 অসম কেবিনেটে কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অসম চৰকাৰৰ যিসকল কৰ্মচাৰী আছে তেওঁলোকৰো এটা খুবেই ভাল খবৰ। 4% DA ইতিমধ্যে বৃদ্ধি কৰিছে। অলপ দিনৰ আগতে ইতিমধ্যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ঘোষণা কৰিছিল 4% DA, আৰু কালিও আমাৰ ষ্টেট গভৰ্ণমেণ্টে 4% DA ঘোষণা কৰিছে। আৰু এই ক্ষেত্ৰত দিছে যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে 1 ডিচেম্বৰ 2023ৰ পৰা 4% অতিৰিক্ত ডিয়াৰনেছ ভাট্টা লাভ কৰিব। আৰু দিছে যে জুলাই 2023ৰ পৰা নৱেম্বৰ 2023লৈ কাৰ্যকৰী হোৱা বকেয়া ডিয়াৰনেছ ভাট্টা 2টা সমান কিস্তিত পৰিশোধ কৰা হ'ব। অৰ্থাৎ জুলাইৰ পৰা নৱেম্বৰলৈ যিটো আমাৰ এৰিয়া লাভ কৰিব সেইটো 2টা কিস্তিত ভাগ কৰিব। ফাৰ্ষ্ট ইয়াত দিছে 50% বকেয়া প্ৰথম কিস্তি ডিচেম্বৰত পৰিশোধ কৰা হ'ব আৰু বাকী 50% এপ্ৰিল 2024ত পৰিশোধ কৰা হ'ব। অৰ্থাৎ প্ৰথম 50% ডিচেম্বৰ 1ষ্ট উইকত লাভ কৰিব বকেয়া আপোনালোকৰ এৰিয়া, আৰু বাকী 50% এপ্ৰিলত লাভ কৰিব বুলি চৰকাৰে ঘোষণা কৰিছে। আৰু ইয়াত দিছে ইয়াৰ সৈতে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ মুঠ ডিয়াৰনেছ ভাট্টা 46% হ'ব বুলি হৈছেগৈ। আৰু আৰু 46% আপোনালোকে 1ষ্ট ডিচেম্বৰৰ পৰা লাগিব ইয়াত দিছে। আৰু বাকী এটা বাকী আপোনালোকৰ ইয়াত দিছে যে জুলাইৰ পৰা নৱেম্বৰলৈকে আপোনালোকে এৰিয়া হিচাপে লাভ কৰিব। আমাৰ সকলোৰে কাৰণে খুবেই এটা